हेलो एवरीवन, वेलकम बैक टू माय चैनल। आपनालो हकलो के मोर चैनल लय पुनरबार स्वागतम जनाइसु। आखा करू आपनालो हकलो भाले आसे, मय बर्तमान भाले आसु। आजि मय आपनार बाबे एक सामिनर एकेबाय सहज एटा रेसिपी लय हिसु। आखा करू हकलो साइ ভাল পাবো। যদি আপোনালোকে আজিৰ ভিডিওটো চাই ভাল পাই তেতিয়াহ'লে ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব। আৰু মোৰ নতুন ভিউৱাৰসকলে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই নতুন ভিডিও আপলোড দিলে আপোনালোকে ন'টিফিকেশ্যনসমূহ সোনকালে পাই যায়। গতিকে পলম নকৰি ভিডিওটো ষ্টাৰ্ট কৰি দিওঁ। হওক, চাওমিন বনাবলৈ ভেজিটেবলৰ ভিতৰত এটা পিঁয়াজ এনেদৰে কাটি লৈছোঁ আৰু ইয়াত দুটা জলকীয়া কাটি লৈছোঁ। ইয়াত ছটামান নহৰু এনেদৰে কাটি লৈছোঁ আৰু ইয়াত এডোখৰ আদা এনেদৰে কাটি লৈছোঁ। আদা নহৰু পেষ্টৰ সলনি এনেদৰে কাটি দিলে বেছি ভাল হয়। আৰু ইয়াত অলপমান কেপচিকাম লৈছোঁ আৰু ইয়াত অলপমান গাজৰ কাটি লৈছোঁ আৰু ইয়াত অলপমান বন্ধাকবি লৈছোঁ। চাওচাওৰ পৰিমাণ অনুসৰি আপোনালোকে ভেজিটেবলখিনি কম বেছি কৰি ল'ব পাৰে। এতিয়া চাওচাওখিনি বইল কৰি ল'ম। তাৰ বাবে আন্দাজমতে পানী দি ইয়াত চাওচাওখিনি দি লৈছোঁ আৰু চাওচাওখিনি লাগি নাযাবৰ বাবে অলপমান তেল দি লৈছোঁ। এয়া চাওচাওখিনি বইল কৰা হৈ গৈছে। চাওচাওখিনি বেছিকৈ সিজাব নালাগে, অৰ্থাৎ 100% সিজাব নালাগে, 80% সিজালেই হ'ব। বেছিকৈ সিজিলে চাওমিনৰ টেষ্টটো ভাল নহ'ব। এতিয়া গেছত এখন ফ্ৰাইং পেন পাতি পেনখন ভালদৰে গৰম কৰি ইয়াত অলপমান মিঠাতেল দি লৈছোঁ। মিঠাতেলৰ সলনি ৰিফাইন তেল দিলেও হয়, কিন্তু মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাত ইয়াত এটা ডিম দি ডিমৰ ভুজি বনাই লৈছোঁ। সোৱাদ অনুসৰি ইয়াত অলপমান নিমখ দিছোঁ আৰু ভালদৰে গোটেইখিনি ভাজি লৈছোঁ। বেছি সময় ভাজিব নালাগে, 3-4 মিনিটমান ভাজিলেই হ'ব। আৰু ইয়াত ডিমৰ ভুজি হৈ গ'ল। এতিয়া এইখিনি ইয়াৰ পৰা নমাই ল'ম। ডিমৰ ভুজিখিনি নমাই একেখন পেনতে অলপমান মিঠাতেল দি লৈছোঁ আৰু তেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাত ইয়াত কাটি লোৱা পিঁয়াজখিনি দি পিঁয়াজৰ কালাৰটো সলনি হোৱালৈকে অলপ সময় ভাজি ল'ম। এতিয়া ইয়াত কাটি লোৱা নহৰু, জলকীয়া আৰু আদাখিনি দি লৈছোঁ আৰু ভালদৰে ভাজি লৈছোঁ। এতিয়া ইয়াত সোৱাদ অনুসৰি নিমখ আৰু হালধি দি লৈছোঁ আৰু গোটেইখিনি ভালদৰে ভাজি লৈছোঁ। ডিমৰ ভুজিত যিহেতু মই নিমখ দি থোৱা আছিলে, সেইকাৰণে ইয়াত বেছিকৈ দিয়া নাই, নহ'লে অতি বেছি হৈ গ'লে খাবলৈ ভাল নহ'ব। এতিয়া ইয়াত কাটি লোৱা গাজৰ, কেপচিকামখিনি দি গেছৰ ফ্লেমটো ল' কৰি অলপ সময় এনেদৰে ভাজি ল'ম। এতিয়া ইয়াত সৌ চামুচে এচামুচ ধনিয়া পাউডাৰ দি লৈছোঁ আৰু গোটেইখিনি ভালদৰে ভাজি লৈছোঁ। আপোনালোকে নিজৰ পচন্দ অনুসৰি যিকোনো মছলা ব্যৱহাৰ কৰিব পাৰে, কিন্তু আজি মই ইয়াত বেছিকৈ মছলা দিয়া নাই। এতিয়া ইয়াত এচামুচ চয়া চচ দিছোঁ। চয়া চচ দিলে চাওমিনৰ টেষ্টটো বহুত ভাল হয়। গাজৰ আৰু কেপচিকামখিনি ভালদৰে সিজি যোৱাত এতিয়া ইয়াত বইল কৰি লোৱা চাওচাওখিনি দি ভালদৰে মিক্স কৰি লৈছোঁ। চাওচাওখিনি দিয়া সময়ত গেছৰ ফ্লেমটো ল' কৰি ল'ব লাগে, নহ'লে চাওচাওখিনি জ্বলি গ'লে চাওমিনৰ টেষ্টটো একেবাৰে ভাল নহ'ব। এতিয়া ইয়াত বন্ধাকবিখিনি দি লৈছোঁ। চাওমিনত বন্ধাকবিখিনি অলপ কেঁচা হৈ থাকিলে খাই বেছি ভাল লাগে, সেইকাৰণে ইয়াত এতিয়া মই বন্ধাকবিখিনি দি লৈছোঁ। যদি আপোনালোকে বন্ধাকবিখিনি কেঁচা হৈ থাকিলে ভাল নাপায়, তেতিয়াহ'লে আগতে দি ভাজি ল'ব পাৰে। আৰু এতিয়া ইয়াত ডিমৰ ভুজিখিনি দি লৈছোঁ আৰু গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া ইয়াত এচামুচ টমেট' কেচাপ দিছোঁ আৰু গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আপোনালোকে ইয়াত চিলি চচো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই চিলি চচ ব্যৱহাৰ কৰা নাই। শেষত চাওমিনখিনি এনেদৰে মিক্স কৰি ল'ব লাগে, তেতিয়া খাবলৈ ভাল হয়। মই নিজৰ সুবিধা অনুসৰি এখন চামুচ আৰু হেতাৰে এনেদৰে মিক্স কৰি লৈছোঁ।
এয়া আমাৰ টেষ্টি এগ চাওমিন হৈ গ'ল। সঁচাকৈ চব দেখিবলৈ ইমান ধুনীয়া লাগিছে, ঠিক তেনেদৰে খাবলৈ বহুত টেষ্টি হয়, একেবাৰে ৰেষ্টুৰেণ্টৰ দৰে লাগে। আপোনালোকেও এনেদৰে বনাই খাই চাবচোন, খাবলৈ সঁচাকৈ বহুত ধুনীয়া হয় আৰু বনাবলৈ একেবাৰে সহজ আৰু একেবাৰে কম ইনগ্ৰিডিয়েণ্টছ লাগে। চাওমিনখিনি মই অন্য এখন প্লেটত উলিয়াই দেখাই দিছোঁ চব, ইমান ধুনীয়া লাগিছে। তেতিয়াহ'লে অন্য এটা ৰেচিপিৰ সৈতে আকৌ এবাৰ লগ পাম। আজিলৈ বাই বাই।